অসমত কংগ্ৰেছ দলৰ ভাৰত জোৰো যাত্ৰাৰ আজি পঞ্চম দিন। অসমত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ নেতৃত্বত 1 নৱেম্বৰৰ পৰা ধুবুৰীৰ পৰা শদিয়ালৈকে ভাৰত জোৰো যাত্ৰা আৰম্ভ কৰা হৈছে। গোলকগঞ্জ, গৌৰীপুৰ, বিলাসীপাৰা, পশ্চিম সমষ্টিৰ পিছত আজি ভূপেন বৰাই চাপৰত উপস্থিত হৈ অসমৰ সৰ্বকালৰ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী স্বৰ্গীয় শৰৎ চন্দ্ৰ সিংহৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰে। আজিৰ যাত্ৰা চাপৰৰ ঐতিহাসিক ধীৰ বিলৰ পাৰৰ ধীৰ ঘাটৰ পৰা যাত্ৰা আৰম্ভ কৰি চাপৰ টাউনৰ গান্ধী মৈদানত সমাপ্ত কৰে। ভূপেন বৰাক সহযোগ কৰে কংগ্ৰেছৰ কেইবাগৰাকী জ্যেষ্ঠ নেতাই। ভাৰত জোৰো যাত্ৰা অসমত আজি পঞ্চম দিনাৰ কাৰ্যসূচীলৈ ব্যাপক সঁহাৰি বিলাসীপাৰা যুৱ সমষ্টিৰ ৰাইজৰ। বিলাসীপাৰা যুৱ সমষ্টিৰ ধীৰঘাটৰ পৰা হেজাৰ হেজাৰ সমৰ্থকক লৈ বিভিন্ন সাংস্কৃতিক নৃত্য গীত, চৰঞ্চলৰ জনপ্ৰিয় নাও খেলৰ নৃত্যৰ তালে তালে আজি 6 কিলোমিটাৰ বাট পদব্ৰজে অতিক্ৰম কৰি সন্ধিয়া বিলাসীপাৰা পূব সমষ্টিৰ চাপৰিত সামৰণি মাৰে। পদযাত্ৰা সামৰণি মাৰি উপস্থিত ৰাইজক সম্বোধন কৰি দলৰ নেতাসকলে এখন ৰাজহুৱা সভাত ভাগ লয়। উক্ত সভাত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই উপস্থিত ৰাইজক সম্বোধন কৰি বিজেপি আৰু AIUDFক ক্ষুৰধাৰ সমালোচনা কৰা পৰিলক্ষিত হয়। আমাৰ ভাৰত জোৰো যাত্ৰা অসম আমি যে আৰম্ভ কৰিছোঁ, আমাৰ মূল লক্ষ্য হৈছে যে অসমৰ ৰাজনৈতিক ক্ষেত্ৰত যি সাম্প্ৰদায়িক বিষবাষ্প বিয়পাবৰ কাৰণে চেষ্টা কৰিছে, সেই বিষবাষ্পৰ শিপা উভালি আমাৰ শান্তি, সম্প্ৰীতি আৰু প্ৰগতিৰ অসম গঢ়াৰ স্বাৰ্থত আমি ৰাইজক একত্ৰিত কৰিব বিচাৰিছোঁ। জাত পাতৰ নামত, ধৰ্মৰ নামত ভাগ ভাগ কৰা এই ৰাজনৈতিক দলবিলাকৰ প্ৰকৃত পৰিচয় আমি ৰাইজৰ আগলৈ আনিবলৈ চেষ্টা কৰিছোঁ। চৰকাৰখনে নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতি কি ধৰণে ভংগ কৰিছে, অসমৰ বৰ্তমান বিত্তীয় অৱস্থা কি ধৰণে ভাগি পৰিছে, কিমান দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰত চৰকাৰ নিমজ্জিত হৈছে, উন্নয়ন একেবাৰে স্তব্ধ হৈ পৰিছে, এই কথাবিলাক অসমৰ ৰাইজৰ লগত আমি আলোচনা কৰিছোঁ আৰু বাটে পথে যিমান হাজাৰ হাজাৰ মানুহক লগ পাইছোঁ সকলো ৰাইজ আমাৰ সৈতে একমত হৈছে আৰু আহি থকা সময়ত ৰাইজে পৰিৱৰ্তনৰ পৰা পৰিত্ৰাণ বিচাৰিছে আৰু বিলাসীপাৰাৰ আজি যি সভা, বিলাসীপাৰাৰ আজি যি সুভা পদযাত্ৰা, ইয়াত এই কথাবিলাকেই প্ৰমাণ হৈছে। আজি মই শৰৎ সিংহ ডাঙৰীয়াৰ জন্মস্থানত আহি ৰাইজক এইধৰণে সেৱা কৰিবলৈ পায় আৰু ডক্টৰ ভূপেন হাজৰিকাৰ পুণ্যতিথিত ইমান ৰাইজৰ মাজত হাজৰিকাদেৱক স্মৰণ কৰিবলৈ পায় মই নিজকেও সৌভাগ্যৱান বুলি ভাবিছোঁ। আমাৰ এইখন খেলাৰ আমাৰ শেষখন অনুষ্ঠান আছিলে এইটো, আৰু এই অনুষ্ঠানখন আমাৰ ধীৰঘাটত আৰম্ভ হৈছে। চাপৰ আমাৰ গান্ধী টাউনত আহি কেনে সামৰণি অনুষ্ঠানটো হৈছে। তাতে চাপৰ অঞ্চলৰ বজাৰৰ অঞ্চলত যিখিনি মানুহ ৰাস্তাৰ ওচৰে পাজৰে আহিছে, চবে আমাক এইটো অনুষ্ঠানত তাৰমানে সঁহাৰি জনাইছে, চবে আগবাঢ়ি আহিছে, আমাক সকলোৱে আঁকোৱালি লৈছে। আৰু যিখিনি আমাৰ ৰাস্তাৰ কাষত যিখিনি আমাৰ ধৰ্মীয় অনুষ্ঠান, চবখিনি ধৰ্মীয় অনুষ্ঠানতে আমাৰ সভাপতি ডাঙৰীয়াই সেৱা লৈ মানে তেখেতে সন্মান সহকাৰে সেৱা লৈছে আৰু সেৱা লৈ কেনে এই অনুষ্ঠানত সামৰণি অনুষ্ঠানত শেষত আমাৰ শৰৎ চন্দ্ৰ সিংহ ডাঙৰীয়াৰ যি আমাৰ ইয়াতে ষ্টেচু আছে তাতে তেখেতে ইয়াতে আহি কেনে সন্মান জনাই তেখেতে তাতে আমাৰ শৰৎ চন্দ্ৰ সিংহৰ আশীৰ্বাদ লৈ আমাৰ এই ধুবুৰী জিলাৰ যি আমাৰ এই যাত্ৰা আজি আমাৰ ইয়াতে সামৰণি হ'ল। অহাকালি আমাৰ জিলা আঁতৰি যি আগলৈ আমাৰ 46 এছেম্বলি মানে অসমৰ শদিয়ালৈকে যাওঁতে আমাৰ 46টা সমষ্টি আমাৰ সামৰিব, এই 46 সমষ্টিৰ মাজেৰে আমাৰ এইটো যাত্ৰা আগবাঢ়ি যাব আৰু যিটো যাত্ৰাৰ অন্তত আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াই আহি এই যাত্ৰাটোত তেখেতে অংশগ্ৰহণ কৰিব। আজি গান্ধী মৈদানত বিশাল জনসমাৱেশ আপোনালোকে, এইটো আমাৰ শান্তিৰ কাৰণে শান্তিৰ যাত্ৰা, অনৈক্যৰ মাজত ঐক্যৰ যাত্ৰা, সম্প্ৰীতিৰ এনাজৰীৰ যাত্ৰা। ইয়াতে জাতি ধৰ্মৰ ভেদভাৱৰ ৰাজনীতি কৰা যিসকল ৰাজনৈতিক দল আছে সেই দলসকলক সাকুয়াই দিবৰ কাৰণে, তেখেতসকলক সঁচা আৰু সত্যতাৰ কাৰণে, সঁচা সত্ৰাস্তাত আহিবৰ কাৰণে আৰু মানুহৰ মাজত ভেদভাৱ আঁতৰাই মানুহৰ মাজত ভাতৃত্বৰ এনাজৰীৰে মানুহক একগোট কৰি মানৱীয়তাৰ দৃষ্টিৰে আমি আগবাঢ়ি যাবৰ কাৰণে কংগ্ৰেছৰ যি এই যাত্ৰাত ইয়াত কাৰো ভেদভাৱ নাই। কোনোবাই যদি আমাক যদি এই যাত্ৰাত অংশগ্ৰহণ কৰাও নাই কিন্তু অন্তৰৰে তেখেতসকলে কিন্তু এই যাত্ৰাক সমৰ্থন জনাই আছে। 100% সফল বুলিয়ে ক'ম। আমাৰ বিলাস গোলকগঞ্জৰ পৰা আৰম্ভ কৰি 1 তাৰিখৰ পৰা আৰম্ভ কৰি শেষলৈকে আমাৰ ৰাইজে যি সঁহাৰি জনাইছে আমাৰ দলক, এইটো আপোনালোকে দেখিলেই আমি 100% সফল হৈছোঁ। আপোনালোকে 100% পাৰিম, 24ক সেইটো বিদায় দিম। আমাৰ 2021ত দলৰ নেতৃবৃন্দৰ অলপ ভুল হৈছিল, তাৰ কাৰণে আজি কেইবাটাও ছিটত
ইউডিএফ দলের বিধায়ক আছে। আজি এক তারিখের পর আজ ভারত যাত্রা আমার আরম্ভ হয়েছে গোলগঞ্জের পর আমার চাপরলৈকে। হয়তো আপনাদের চাইছে, হয়তো আমাতকৈ আপনাদের বেশি কষ্ট করেছে। আমি তো একেরে দৌড়ি আসলো আর আপনারা কিছু দৌড়ায় কিছু পিছ ফেলিছে। আপনারা নিজে অবগত, মানুষের সহারি মানুহ বিপুল পরিমাণে আমাক সহারি জানাইছে। এই ভারত যাত্রত বিজেপি আমাক যি দ্বিখণ্ড বিভাজন সৃষ্টি হয়েছে, এই বিভাজনটা শেষ করে আমার একত্রিত করার কারণে এই ভারত যাত্রাটা আমি আরম্ভ করেছি। আর দেখা গেছে যে হয় আজি ইউডিএফ থাকার কারণে বিজেপি জিকিছে, কিন্তু এজেন ইউডিএফ হল বিজেপির এজেন। আপনাদের লাভবান হব? হ্যাঁ, 100% আমি ভারত যাত্রাত লাভবান হম, দেশের মাজত আমি ভাতৃত্বভাব সৃষ্টি করব পারিম, আর বিশেষ করে আমার ধুবড়ী জেলা আমি ইউডিএফক নিঃশেষ করব পারিম। ব্যুরো রিপোর্ট, নিউজ নেস্ট।